হেলো ফ্যামিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো এতিয়াৰ পৰা ছোৱালীসকলৰ পৰাদায়িত্ব আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দমনদেৱে ল'ব বুলি জনালে, আৰু কেনেকৈ ল'ব সকলো ইনফৰ্মেশ্যন জানিবলৈ আপোনালোকে এই যদি এই চেনেলত প্ৰথম আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰিব। শুনক আমাৰ মুখ্যমন্ত্ৰী দমনদেৱে কি ক'লে। আপোনালোকে চাওক, যিমান ছোৱালীয়ে মেট্ৰিক পাছ কৰিব সবটো কলেজত নাযাব, ঘৰত টকা পইচাৰ অসুবিধা আছে। এইবাৰ আমি বিনামূলীয়া নামভৰ্তিও কৰি দিম, আৰু কলেজত যোৱা ছোৱালীজনীৰ বেংক একাউণ্টতো মামাই 10,000 টকা সোমাই দিব। আৰু যিজনী ছোৱালী ডিগ্ৰীত নাম লগাব তাইক 12,500 টকা সোমাই দিব। আৰু যোনে বিশ্ববিদ্যালয়ত পঢ়িব সেই ছোৱালীজনীক 25,000 টকা আমি বেংক একাউণ্টত দিম। তাৰমানে কি হব, ছোৱালীৰ পঢ়াৰ দায়িত্ব মামাই লব, ল'ৰাৰ পঢ়াৰ দায়িত্ব দেউতাক মাকে লব, হব?